নমস্কাৰ বন্ধু বান্ধৱীসকল সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত গছ দেখা সপোনত যদি আপোনালোকে কেনেবাকৈ গছ দেখিছে তেতিয়াহ'লে ই আমাক কিহৰ সংকেত দিয়ে আহিবলগীয়া দিনকেইটাৰ বিষয়ে গতিকে আজি আপোনালোকৰ ওচৰত এই বিষয়ে আলোচনা কৰিম যদি আপুনি সপোনত ধেৰ গছ দেখিছে যদি আপুনি ৰিজাৰ্ভ দেখিছে বা আপুনি গছ পুলি ৰুৱা দেখিছে বা গছ কটা দেখিছে এইবোৰ আপোনালোকক একো একোটা বেলেগ বেলেগ সংকেত দিয়ে গতিকে যদি আপুনি কেনেবাকৈ সপোনত অকলশৰীয়াকৈ গছ দেখিছে ডাল পাতেৰে যদি পৰিপূৰ্ণ হৈ থকা যদি গছ দেখিছে তেতিয়াহ'লে কিন্তু এইটো এটা বহুত শুভ সপোন হয় এনেকুৱা সপোন দেখিলে আপোনালোকৰ মনৰ আশা অতি শীঘ্ৰে পূৰণ হোৱাৰ লগতে যি কৰ্ম কৰে সেই কৰ্মত আপুনি আগবাঢ়িব পাৰিব অতি শীঘ্ৰেই আৰু লগতে যি আপুনি নতুনকৈ কিবা যদি কাম হাতত দিব সেই সময়ত বিচাৰি আছে বা যি যদি কিবা সমস্যাত আপুনি পৰি আছে সেই সমস্যা লাহে লাহে দূৰ হোৱাৰ ই এটা সংকেত হয় যেনেধৰণে গছত সম্পূৰ্ণকৈ পৰিপূৰ্ণকৈ যদি পাত ফলে যদি ভৰপূৰকৈ দেখিছে তেতিয়াহ'লে আপোনাৰ জীৱনতো তেনেধৰণে প্ৰভাৱ পৰিব শীঘ্ৰেই আপুনি এনে নহয় যে সপোন দেখাৰ পাছত আপোনালোকৰ নিজে নিজে এনে নহ'ব আপোনালোকৰ যি কৰ্ম আপোনালোকে সঠিক ৰূপত কৰি যাওক সেই কৰ্মৰ দ্বাৰা আপুনি অধিক লাভৱান হ'ব পাৰিব বা অৰ্থ লাভৰো ই এটা সংকেত হয় আৰু গতিকে যদি আপুনি কেনেবাকৈ সপোনত যদি গছ পুলি ৰোৱা দেখিছে আপুনি খু আনন্দিত হৈ ৰৈছে তেতিয়াহ'লে এইটো এটা বহুত শুভ সপোন হয় এনেকুৱা সপোন দেখিলে আপুনি কিবা নতুন কৰ্ম হাতত ল'ব পাৰে বা নতুন আপোনাৰ সুসংবাদ কৰিব পৰা আহিব পাৰে বা নতুন অফাৰ আপোনাৰ জীৱনলৈ আহিব পাৰে বা নতুনত্ব কিবা আপোনাৰ জীৱনলৈ অতি শীঘ্ৰেই আহিব পাৰে আৰু সেই অহা আপোনাৰ যি নতুনত্ব আহিব সেই নতুনত্বক আপুনি আঁকোৱালিবলৈ সাজু থাকিব লাগিব সেই সময়ত কাৰণ যিহেতু আমি কিছুমান সপোন আমাক ভগৱানে বা আগতেই সংকেত দি দিয়ে যে আমি কিন্তু ইয়াৰ সঠিক অৰ্থ নজনাৰ ফলত কিন্তু এই সুসংবাদবোৰ আমি আঁকোৱালি ল'বলৈ সক্ষম নহওঁ গতিকে সপোনৰ লগত এনেকুৱা বহুতো ৰিলেটেড কথা আছে যিবোৰ আগৰ দিনত যিহেতু সপোন শাস্ত্ৰ এই কথাবোৰ মানুহে গম পায় বা আগতে সক্ষম হৈ আছিল যিকোনো ভাল কৰ্ম বা ভাল দিন বেয়া দিনৰ পাৰ্থক্যৰ মাজত চলিছিল গতিকে আপোনালোকে যদি এনেকৈ দেখিছে আৰু যদি কেনেবাকৈ সপোনত ধেৰ ফৰেষ্ট দেখিছে বা আপোনালোকে হাবি ধিৰ দেখিছে তাৰ মাজেৰে যদি অকলশৰীয়াকৈ গৈ থকা দেখিছে তেতিয়াহ'লে আপোনাৰ জীৱনত কিছুমান সমস্যা আহিব পাৰে কিন্তু সেই সমস্যা এনে নহয় যে আপুনি সেই সমস্যাৰ পৰা পৰিত্ৰাণ পাব নোৱাৰিব সেই সমস্যা যদি আপুনি হাবিৰ মাজে অকলে পাৰ হৈ গৈছে বা ধেৰ হাবিৰ মাজত আপুনি অকলে ফচি যোৱা দেখি বা আপুনি যেনে তেনে পাৰ হৈছে তেতিয়াহ'লে আপোনাৰ জীৱনত কিছুমান সমস্যা আহিব সেই সমস্যাৰ পৰা আপুনি নিজৰ শক্তিৰে আপুনি পাৰ হ'ব পাৰিব গতিকে এনে নহয় যে এই সমস্যা আপোনাৰ ডাঙৰ হ'ব পাৰে সৰু হ'ব পাৰে এনেকুৱা নহয় সি যি সমস্যা আপোনাৰ কৰ্মৰ লগত হ'ব পাৰে বা পৰিবাৰৰ লগত হ'ব পাৰে বা আপোনাৰ নিজৰ ব্যক্তিগত জীৱনৰ লগত হ'ব পাৰে গতিকে সপোনৰ লগত জড়িত যদি কিবা জানিব বিচাৰে বা সপোনত আপোনালোকে কেনেধৰণে গছ দেখিছে আপোনালোকে মোক কমেণ্ট কৰি জনাব পাৰে মই আপোনালোকক সকলো কমেণ্টৰ উত্তৰ দিবলৈ চেষ্টা কৰিম গতিকে সপোনত গছ দেখাটো বহুত এটা শুভ সংকেত হয় কিছু ক্ষেত্ৰত বেয়া আৰু কিছু ক্ষেত্ৰত ভাল গতিকে কেনেধৰণে দেখিছে আপুনি মোক কমেণ্ট কৰিব গতিকে আজিলৈ মানে আছিলে ধন্যবাদ